এনআৰ জিম্মাত 14 বছৰৰ কাৰাবাসৰ অন্ত পৰে আৰু আজি তেওঁ বিজেপিত যোগদান কৰিলে কৈছো আমি মোহিত হোজাই দিমাহাসাও স্বায়ত্ব শাসিত পৰিষদৰ এটা সময়ৰ CEM 1000 কোটি কেলেংকাৰীত হাঙুৰ খাই পৰা এজন ব্যক্তি সেইগৰাকী ব্যক্তি আজি বিজেপিত আহি যোগদান কৰিছে বৰ্ণিহাটত 1 কোটি টকাসহ গ্ৰেপ্তাৰ হৈছিল বাবুল কেম্প্ৰাই আৰু ফৌজেন হোজাই সেয়া কিছু বছৰ আগৰ কথা DHDJৰ মুখ্য সেনাধ্যক্ষ নিৰঞ্জন হোজাইক দিবলৈ নিছিল ধনখিনি উত্তৰ কাছাৰ স্বায়ত্ব শাসিত পৰিষদৰ সেয়া টকা আছে আৰু এই গোচৰৰ তদন্তত গ্ৰেপ্তাৰ হৈছিল তদানীন্তন CEM মোহিত হোজাই আৰু সেইগৰাকী মোহিত হোজাই আজি আদৰীয় নাম হ'ল ভাৰতীয় জনতা পাৰ্টী মই পাৰ্টীৰ বিজেপিৰ কাৰণে মই ডেডিকেটলি কাম কৰোঁ আইজে বিচাৰিলে পাৰ্টী যদি টিকেট যদি দিয়ে মই কণ্টেষ্ট কৰোঁ কোন সমষ্টিৰ পৰা আপুনি প্ৰতিদ্বন্দ্বিতা আগবঢ়াম বুলি আপুনি ইচ্ছুক বা বিচাৰে ৰাইজে বিচাৰিছে মোৰ এতিয়া বৰ্তমান মাইবাং ৱেষ্ট সমষ্টিৰ পৰা মই কণ্টেষ্ট ডিউংব্ৰাত আজি অনুষ্ঠিত হয় এই অনুষ্ঠান য'ত উপস্থিত থাকে অসম প্ৰদেশ বিজেপিৰ সভাপতি ভৱেশ কলিতা বৰ্তমানৰ CEM দেৱলাল গাৰ্লুচা জিলা বিজেপিৰ সভাপতি দনপাইনন থাউচেন আৰু ডিফুৰ বিজেপি সাংসদ হৰেণ সিং বে এওঁলোকৰ উপস্থিতিতেই আজি মোহিত হোজাই বিজেপিত যোগদান কৰিলে এক কথাত ক'বলৈ গ'লে খাই কাৰখলা দালত উঠিল মোহিত হোজাই গ্ৰেপ্তাৰ হোৱাৰ পাছতেই বহুকেইটা প্ৰতিক্ৰিয়া হৈছিল উত্তৰ কাছাৰৰ সেই সময়ৰ কেলেংকাৰীৰ কথা কাৰ যে মনত নাই উত্তৰ কাছাৰৰ 1000 কোটি কেলেংকাৰীৰ ভাগ মোহিত হোজাইও পাইছিল বুলি অভিযোগ আছে সেইখিনি প্ৰমাণ হোৱাৰ পাছত তেওঁক NIAই নিজৰ জিম্মাত লৈছিল 14 বছৰ কাৰাগাৰত ৰাখিলে আৰু তাৰপাছত মুকলি হৈ আহিল আৰু মুকলি হৈ আহিয়ে ৰাজনৈতিক দলত আকৌ এবাৰ জপিয়াই পৰে আকৌ এবাৰ শাসকীয় দল বিজেপিত সঁচাকৈ আচৰিত আৰু সঁচাকৈ তাৎপৰ্যপূৰ্ণ এনআইৰ জিম্মাত 14 বছৰৰ কাৰাবাসৰ অন্ত পৰে আৰু আজি তেওঁ বিজেপিত যোগদান কৰিলে কৈছো আমি মোহিত হোজাইৰ কথা ডিমাহাসাও স্বায়ত্ব শাসিত পৰিষদৰ এটা সময়ৰ CEM 1000 কোটি কেলেংকাৰীত হাঙুৰ খাই পৰা এজন ব্যক্তি সেইগৰাকী ব্যক্তি আজি বিজেপিত আহি যোগদান কৰিছে বৰ্ণিহাটত 1 কোটি টকাসহ গ্ৰেপ্তাৰ হৈছিল বাবুল কেম্প্ৰাই আৰু ফৌজেন হোজাই সেয়া কিছু বছৰ আগৰ কথা DHDJৰ মুখ্য সেনাধ্যক্ষ নিৰঞ্জন হোজাইক দিবলৈ নিছিল ধনখিনি উত্তৰ কাছাৰ স্বায়ত্ব শাসিত পৰিষদৰ সেয়া টকা আছে আৰু এই গোচৰৰ তদন্তত গ্ৰেপ্তাৰ হৈছিল তদানীন্তন CEM মোহিত হোজাই আৰু সেইগৰাকী মোহিত হোজাই আজি আদৰীয় নাম হ'ল ভাৰতীয় জনতা পাৰ্টীৰ মই পাৰ্টীৰ বিজেপিৰ কাৰণে মই ডেডিকেটলি কাম কৰোঁ আইজে বিচাৰিলে পাৰ্টী যদি টিকেট যদি দিয়ে মই কণ্টেষ্ট কৰোঁ কোন সমষ্টিৰ পৰা আপুনি প্ৰতিদ্বন্দ্বিতা আগবঢ়াম বুলি আপুনি ইচ্ছুক বা বিচাৰে ৰাইজে বিচাৰিছে মোৰ এতিয়া বৰ্তমান মাইবাং ৱেষ্ট সমষ্টিৰ পৰা মই কণ্টেষ্ট ৰাইজে বিচাৰে আপুনি কি ক'ব আপুনি এসময়ত ৰিজনেল পাৰ্টীত আছিলে এতিয়া নেশ্যনেল পাৰ্টী আহিছে সেইটোতো আপুনি এতিয়া সময়ৰ কথা সময়ৰ কথা আছে ডিউংব্ৰাত আজি অনুষ্ঠিত হয় এই অনুষ্ঠান য'ত উপস্থিত থাকে অসম প্ৰদেশ বিজেপিৰ সভাপতি ভৱেশ কলিতা বৰ্তমানৰ CEM দেৱলাল গাৰ্লুচা জিলা বিজেপিৰ সভাপতি দনপাইনন থাউচেন আৰু ডিফুৰ বিজেপি সাংসদ হৰেণ সিং বে এওঁলোকৰ উপস্থিতিতেই আজি মোহিত হোজাই বিজেপিত যোগদান কৰিলে এক কথাত ক'বলৈ গ'লে খাই কাৰখলা দালত উঠিল মোহিত হোজাই গ্ৰেপ্তাৰ হোৱাৰ পাছতেই বহুকেইটা প্ৰতিক্ৰিয়া হৈছিল উত্তৰ কাছাৰৰ সেই সময়ৰ কেলেংকাৰীৰ কথা কাৰ যে মনত নাই উত্তৰ কাছাৰৰ 1000 কোটি কেলেংকাৰীৰ ভাগ মোহিত হোজাইও পাইছিল বুলি অভিযোগ আছে সেইখিনি প্ৰমাণ হোৱাৰ পাছত তেওঁক NIAই নিজৰ জিম্মাত লৈছিল 14 বছৰ কাৰাগাৰত ৰাখিলে আৰু তাৰপাছত মুকলি হৈ আহিল আৰু মুকলি হৈ আহিয়ে ৰাজনৈতিক দলত আকৌ এবাৰ জপিয়াই পৰে আকৌ এবাৰ শাসকীয় দল বিজেপিত
সঁচাকৈ আচৰিত আৰু সঁচাকৈ তাৎপৰ্যপূৰ্ণ। Come on, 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 come on